রাজনৈতিক প্রেক্ষাপটৰ ডাঙৰ খবৰ দিব বিচাৰিছো কংগ্ৰেছ দলটো হৈছে ভ্ৰষ্টাচাৰী দল কংগ্ৰেছত কৈ ভ্ৰষ্টাচাৰী দল আন কোনো নাই কংগ্ৰেছৰ ভ্ৰষ্টাচাৰীৰ কাৰণে কংগ্ৰেছে প্ৰত্যেকটো নিৰ্বাচনতে হাৰি আছে আৰু কংগ্ৰেছ এনে ধৰণে এটা ধ্বংস হৈ যাব অসমৰ পৰা কংগ্ৰেছ শূন্য হৈ যাব বুলি এটা হুংকাৰ দিছে আজি দিনটোত কংগ্ৰেছক তীব্ৰ সমালোচনা কৰিছে কংগ্ৰেছক কটাক্ষ কৰি মন্ত্ৰী পীযুষ হাজৰিকাই মন্তব্য কৰিছে যে কংগ্ৰেছ হৈছে এটা ভ্ৰষ্টাচাৰী দল আৰু কংগ্ৰেছত কৈ ভ্ৰষ্টাচাৰী দল আন কোনো নাই কংগ্ৰেছৰ যি ভ্ৰষ্টাচাৰী শাসন বা কংগ্ৰেছৰ যি কুশাসন কংগ্ৰেছৰ সেই কুশাসনৰ কাৰণে এতিয়া কংগ্ৰেছ দলটো ধ্বংস হৈ গৈছে সবিশেষ এই মুহূৰ্ত লৈ অহাৰ চেষ্টা কৰিছো ৰাজনৈতিক প্ৰেক্ষাপটৰ আজিৰ দিনটোৰ এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাই আছো কংগ্ৰেছত কৈ ভ্ৰষ্টাচাৰী দল আৰু কোনো নাই কংগ্ৰেছ হৈছে এটা ভ্ৰষ্টাচাৰী দল আৰু কংগ্ৰেছৰ কুশাসনৰ কাৰণে এতিয়া কংগ্ৰেছ প্ৰত্যেকটো নিৰ্বাচনতে পৰাজয় বৰণ কৰিবলৈ পৰাজয় হৈছে ভ্ৰষ্টাচাৰীৰ কাৰণে কংগ্ৰেছ ধ্বংস হৈ গৈছে ৰাজ্যত কংগ্ৰেছৰ যি ভ্ৰষ্টাচাৰী শাসন আছিল সেইকাৰণে এতিয়া কংগ্ৰেছ দল ধ্বংস হৈ গৈছে মানুহে আৰু কংগ্ৰেছক কোনো কাৰণত বিশ্বাসত ল'ব নোৱাৰে 2014 চনৰ পৰা প্ৰত্যেকটো নিৰ্বাচনতে কংগ্ৰেছ পৰাজয় হৈছে কাৰণ কংগ্ৰেছৰ যি ভ্ৰষ্টাচাৰী শাসন আছিল তাৰ পাছত আৰু কংগ্ৰেছক কোনেও বিশ্বাসত ল'ব নোৱাৰা হৈছে আৰু শেহতীয়াকৈ যি নিৰ্বাচন সেই নিৰ্বাচনসমূহ হৈছে ইয়াৰ প্ৰতিফলন কংগ্ৰেছৰ তীব্ৰ কটাক্ষ মন্ত্ৰী পীযুষ হাজৰিকা আজিৰ দিনত কংগ্ৰেছৰ তীব্ৰ কটাক্ষ কৰা দেখা গ'ল মন্ত্ৰীগৰাকী কংগ্ৰেছৰ যি কুশাসন কংগ্ৰেছৰ কুশাসনৰ কাৰণে কংগ্ৰেছক কোনো বিশ্বাস ল'ব নোৱাৰা হৈছে কংগ্ৰেছে 2014 চনৰ নিৰ্বাচনৰ পাছৰ পৰা কংগ্ৰেছে প্ৰত্যেকটো নিৰ্বাচনতে পৰাজয় বৰণ কৰিবলগীয়া হৈছে যি ভ্ৰষ্টাচাৰী শাসন আছিল কংগ্ৰেছৰ বা কংগ্ৰেছৰ যি ভ্ৰষ্টাচাৰিতা সেই ভ্ৰষ্টাচাৰীৰ কাৰণে কংগ্ৰেছক এতিয়া কোনো বিশ্বাসত ল'ব নোৱাৰা হৈছে শেহতীয়াকৈ দেখা পোৱা গ'ল যে ৰাহুল গান্ধী যি ভাৰতজোৰ ন্যায় যাত্ৰা আছিলে যিটো দলে মহিলাক সন্মান কৰাৰ কথা কয় যিটো দলে মহিলাৰ মৰ্যাদা দিয়াৰ কথা কয় কিন্তু সেইটো দলে মহিলাক সন্মান কৰিব নাজানিলে শেহতীয়াকৈ দেখা গ'ল যে যি ৰাহুল গান্ধীৰ ভাৰতজোৰ ন্যায় যাত্ৰা আছিল ৰাহুল গান্ধী ভাৰতজোৰ মণিপুৰৰ পৰা আৰম্ভ হৈছিল মণিপুৰৰ পাছত তেওঁ নাগালেণ্ডত উপস্থিত নাগালেণ্ডৰ পৰা যেতিয়া অসমত উপস্থিত হৈছিল আমগুৰিত যেতিয়া উপস্থিত হৈছিল ৰাহুল গান্ধীৰ পৰা ন্যায় বিচাৰিছিল অংকিতা দত্তই কিন্তু অংকিতা দত্তক ন্যায় প্ৰদান নকৰিলে ৰাহুল গান্ধীয়ে যিটো দলে মহিলাক সন্মান কৰাৰ কথা কৈ থাকে যিটো দলে মহিলাক মৰ্যাদা প্ৰদান কৰাৰ কথা কৈ থাকে সেইটো দলে কিন্তু মহিলাক সন্মান কৰিব নাজানিলে কালি দিনটো তেনেধৰণে মন্তব্য কৰিছিলে বিজেপি যোগদান কৰাৰ পাছতে অংকিতা দত্তই মন্তব্য কৰিছিল যে পূৰ্বৰ যি কংগ্ৰেছ আছিলে সেই কংগ্ৰেছ কিন্তু বৰ্তমান সময়ত অসমত নাই পূৰ্বৰ গান্ধীজীৰ যি আইডিয়লজি আছিলে সেই আইডিয়লজি কিন্তু আজিৰ দিনত কংগ্ৰেছত দেখিবলৈ পোৱা নাযায় ঠিক সেইদৰে বিস্মিতা গগৈক লৈ যিধৰণে সমালোচনা হৈছিলে যে বিস্মিতা গগৈৰ ব্লাউজক লৈ সমালোচনা কৰিছিলে কংগ্ৰেছ দলটোৱে কংগ্ৰেছৰ ভিতৰচোৰাত কি চলি থাকে সেয়া সকলোৱে জানে সেয়া সকলোৱে অৱগত এনেধৰণে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰা দেখা গৈছিলে কালিৰ দিনটোত অংকিতা দত্তক ন বিজেপি অংকিতা দত্তই বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছিলে আৰু তাৰ পাছতে আজিৰ দিনটোত মন্ত্ৰী পীযুষ হাজৰিকাইও কটাক্ষ কৰিছে কংগ্ৰেছক যে বৰ্তমান কংগ্ৰেছ দলটো যি ভ্ৰষ্টাচাৰী কংগ্ৰেছ দলটো ভ্ৰষ্টাচাৰীৰ কাৰণে কংগ্ৰেছৰ কুশাসনৰ কাৰণে যে কংগ্ৰেছক কোনোৱেও জনসাধাৰণ বিশ্বাসত ল'ব নোৱাৰা হৈছে আৰু কংগ্ৰেছ ধ্বংস হৈ যাব কংগ্ৰেছ আৰু জীয়াই নাথাকে কংগ্ৰেছ অসমত শূন্য হৈ যাব দেশত কংগ্ৰেছ শূন্য হৈ যাব ৰাহুল গান্ধীক এতিয়া সকলোৱে ব্ৰেণ্ড বনোৱা লাগি পৰিছে কংগ্ৰেছৰ সকলোৱে এতিয়া কেৱল মাত্ৰ ৰাহুল গান্ধীক এটা ব্ৰেণ্ড বনোৱাৰ কাৰণে উঠি পৰি লাগিছে কালিৰ দিনত এনেদৰে কটাক্ষ কৰিছিলে ন বিজেপি অংকিতা দত্তই আৰু আজিৰ দিনটো ঠিক সেইদৰে মন্ত্ৰী পীযুষ হাজৰিকাই মন্তব্য কৰিছে যে যি মন্তব্য কৰিছিলে কালিৰ দিনটো সেয়া অতি গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল বুলি মন্তব্য কৰিছে আজিৰ দিনটোত মন্ত্ৰী পীযুষ হাজৰিকা যে অংকিতা দত্তই বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিলে কালিৰ দিনটোত বিজেপিত যোগদান কৰিয়ে ঠিক সেইদৰে কংগ্ৰেছৰ যি কুশাসন বা কংগ্ৰেছৰ যি ভ্ৰষ্টাচাৰী সেই কংগ্ৰেছৰ ভ্ৰষ্টাচাৰীকেইটা শেহতীয়াকৈ যিসমূহ নিৰ্বাচন আৰু শেহতীয়া যি ডিমা হাছাওৰ নিৰ্বাচন আছে ডিমা হাছাওৰ নিৰ্বাচনত এটা প্ৰতিফলন দেখিবলৈ পোৱা গ'ল কংগ্ৰেছ নেতা শূন্য হৈ পৰিল বিজেপিৰ উত্থান দেখিবলৈ পোৱা গৈছিলে ডিমা হাছাও শেহতীয়াকৈ 2014 চনৰ পৰা যে নিৰ্বাচনসমূহ চোৱা যায় প্ৰত্যেকটো নিৰ্বাচনতে কিন্তু কংগ্ৰেছ ধৰাশায়ী হৈ গৈছে কি আমাৰ ৰাজ্যত তেনেধৰণৰ যিসমূহ নিৰ্বাচন পঞ্চায়ত নিৰ্বাচনেই হওক বা লোকসভা নিৰ্বাচন বিধানসভা নিৰ্বাচন বা এতিয়া বিশেষতীয়াকৈ যিসমূহ স্বায়ত্তশাসিত পৰিষদৰ যিসমূহ নিৰ্বাচন অনুষ্ঠিত হৈ গৈছে বিগত সময়ছোৱাত শেহতীয়াকৈ ডিমা হাছাও যি নিৰ্বাচন সেই ডিমা হাছাও নিৰ্বাচনত কিন্তু কংগ্ৰেছৰ ভ্ৰষ্টাচাৰিতাৰ প্ৰতিফলন দেখিবলৈ পোৱা গ'ল আজিৰ দিনটো কটাক্ষ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকা যে কংগ্ৰেছ হৈছে বৰ্তমান সময়ত আটাইতকৈ ভ্ৰষ্টাচাৰী এটা দল কংগ্ৰেছতকৈ ভ্ৰষ্টাচাৰী দল আৰু কোনো নাই এনেধৰণে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াব দেখা গ'ল আজিৰ দিনটোত মন্ত্ৰী পীযুষ হাজৰিকা আমাৰ তাত মন্ত্ৰীগৰাকীৰ ভাষ্য আহি পৰিছে এই মুহূৰ্তত ভাষ্য আপোনালোকলৈ আগবঢ়াইছো কংগ্ৰেছতকৈতো ভ্ৰষ্টাচাৰী আৰু কোনো নাই সেইকাৰণে একেৰাহে 14 চনৰ পৰা প্ৰত্যেকটো ইলেকশ্যনত খুব বেয়াকৈ হাৰিছে কংগ্ৰেছে 15 বছৰ কৰা অপশাসনৰ কাৰণেই দেশক দিয়া বেয়া শাসনৰ কাৰণে এটা ইলেকশ্যনটো জিকিব নোৱাৰে আকৌ সিদিনাখনেতো ডিমা হাজৰ ইলেকশ্যন হ'ল যোৱাবাৰ আগৰবাৰ ডিমা হাজৰত তেওঁলোকে দুটা ছিটত জিকিছিলে এইবাৰ ক'তো কণ্টেষ্টতো আহিব পৰা নাই
গতি প্রত্যেকটো ইলেকশনত কংগ্রেস হারি হারি ধ্বংস হয়েছে তেওঁলোকৰ ভ্রষ্টাচারিতার কারণে তেওঁলোকৰ কুশাসনের বাবে গতি তেওঁলোকক আর মানুষে বিশ্বাস নকরে আমাক মানুষে তো এনেও ভোট নিদিয়ে লেটেস্ট আপনাদের সব লেটেস্ট ডিমা হাজার ইলেকশন আমি আগর বছর 19টা জিকিছিল এবার আমি কেটা জিকিল 25টা জিকিল তার মানে কিয় 25টা জিকিল ছয়টা আমার কিয় বেশি হল আমি ভাল শাসন দিছো কারণে আর কংগ্রেসে আগরবার ডিমা হাজার মানে 14 চনের আরো প্রায় 15টা ইলেকশনের নাম লোক পড়ো মানে লোয়াই বাদ দিল কিন্তু মানে লেটেস্ট ইলেকশন যদি হল তার কথা কল ডিমা হাজার ইলেকশন ডিমা হাজার ইলেকশন কি হল কংগ্রেসে তার আগর ইলেকশন তো 2টা সিট জিকিছিল এবার 0 সিট জিকিলে আমি 19টা জিকিছিল আগরবার এবার 25টা জিকিল মানে আমার গ্রাফদল আর আগুয়ে আগুয়ে গিয়ে আছে কংগ্রেসের পিছুয়ে পিছুয়ে গিয়ে আছে কারণ কংগ্রেসক মানে নিবিচারে কংগ্রেসক মানে বেয়া পায় কংগ্রেস আরো নাইকিয়া হবে বিস্মিতা গগৈ আর অঙ্কিতা দত্ত বিজেপি যোগদান করার পর কংগ্রেসের বিরুদ্ধে কইছে যে মহিলার অত্যন্ত গুরুত্বপূর্ণ তেওঁলোকৰ অভিযোগ তেওঁলোকে মহিলা তেওঁলোকে ভালকে কব পাৰিব গতি ইয়ার উত্তর ভূপেন বৰাই দিব লাগে ইয়ার উত্তর দিব লাগে সালে বেড়ে কোয়া উত্তর দিব কিন্তু সালে বেড়ে কোয়া উত্তর নিদিব বলে মই অনুরোধ করি পর্যটন অল্প আগতে কইছে যে নগাঁও পৰা ইলেকশন খুলব বিচাৰিছে কিন্তু তাক কোনোবাই ধুবুরিলে মানে ব্রেন নহয় মানে ধুবুরিলে পঠিয়েছে বুলি কৈছে আইডিয়া নাই তেওঁলোকৰ পার্টির কথা ওপৰত মই নকওঁ তেওঁলোকে যাকে দিয়ে আমি তো ইলেকশন খেলিব লাগিব হয় আমি অলপ পিছুৱাই আছো কিন্তু এনেকুৱা নহয় যে আমি সকলো এৰি দিম তেনেকুৱা নহয় তীব্র যুঁজ হব তেওঁলোক ডেফিনেটলি অকমান আগুৱাই আছে কিন্তু যুঁজ তীব্র হব।